নমস্কাৰ বন্ধু বান্ধৱীসকল, ইন্দ্ৰাণীজ কিচেনলৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ অসমৰ এটি জনপ্ৰিয় খাদ্য আৰু সেইটো হৈছে কলপছলাৰ ভাজি। এই কলপছলা ভাজি খুবেই টেষ্টি আৰু হেল্ডি হয়। ইয়াৰ পৰা আমি প্ৰচুৰ পৰিমাণৰ আইৰণ পাওঁ। তাৰোপৰি এই কলপছলাই আমাৰ ওজন কমোৱাত সহায় কৰে। তেনেহ'লে আহক ৰেচিপিটোলৈ আগবাঢ়োঁ। তাৰ আগতে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে, যাতে আগলৈও মোৰ ভিডিঅ'বোৰ পাই থাকে। এয়া কলপছলা। মই 1 ফুটমান দীঘল চাইজৰ এডোখৰ কলপছলা লৈ লৈছোঁ। ইয়াৰে বাহিৰৰ অংশখিনি এৰুৱাই মই ভিতৰৰ কোমল অংশখিনি লৈ ল'ম। এয়া ভিতৰৰ কোমল অংশখিনি উলিয়াই ল'লোঁ মই। এতিয়া এইখিনি মাজতে কাটি মই 2 পিচ কৰি ল'ম। এতিয়া এইখিনি কটাৰীৰে কাটি সৰু সৰু কৰি ল'ব লাগিব। এইখিনি কাটা হৈয়ে গৈছে। এতিয়া এইখিনি মই অলপ অলপকৈ মিক্সিৰ জাৰত লৈ গ্ৰাইণ্ড কৰি ল'ম। এইখিনি গ্ৰাইণ্ড কৰা হৈ গ'ল। এতিয়া ইয়াতে মই আধা চামুচ নিমখ দি লৈছোঁ। নিমখখিনি দি মই এইখিনি হাতেৰে অলপ সময়ৰ কাৰণে মোহাৰি ল'ম। এনেদৰে কৰি ল'লে কলপছলাখিনি কোমলি উঠে আৰু পিছত সিজিবলৈও বেছি টাইম নালাগে। এইখিনি এতিয়া মই 10-15 মিনিটৰ কাৰণে এনেদৰে থৈ ল'ম। তেতিয়ালৈকে আমি বাকী বস্তুখিনি ৰেডি কৰি লওঁ। পছলাখিনিৰ কাৰণে মই 2টা মিডিয়াম চাইজৰ আলু কাটি লৈছোঁ। ডাঙৰ ডাঙৰ পিছত এনেকৈ এটা মিডিয়াম চাইজৰ পিঁয়াজ, অকণমান সৰিয়হ তেল, এয়া 3 চামুচ সৰিয়হ মই পানীত তিয়াই ৰাখিছোঁ, তেজপাত 2 খিলা, আধা ইঞ্চিৰ আদা মই সৰু সৰুকৈ কাটি লৈছোঁ, নহৰু কেইফুটামান লৈ লৈছোঁ, এয়া জিৰা গুড়ি, এয়া নিমখ, এয়া হালধি গুড়ি, 2টা কেঁচা জলকীয়া আৰু এটা শুকান জলকীয়া। এতিয়া মই মিক্সিৰ জাৰটোত সৰিয়হখিনি পানীৰ সৈতে লগতে আদাখিনিও দি দিছোঁ, নহৰু কেইটাও দি দিছোঁ আৰু কেঁচা জলকীয়া কেইটা দি কিনে মই এইখিনি গ্ৰাইণ্ড কৰি ল'ম। এইখিনি গ্ৰাইণ্ড কৰা হৈ গ'ল। কেৰাহীটো মই মিডিয়াম ফ্লেমত ৰাখিছোঁ। এতিয়া ইয়াতে অকণমান সৰিয়হৰ তেল দি দিছোঁ। এইখিনি অলপমান গৰম কৰি ল'ব লাগিব। তেলখিনি গৰম হৈ গৈছে। এতিয়া ইয়াতে মই কাটি থোৱা আলুখিনি দি দিছোঁ। এইখিনি 5 মিনিটমান ভাজি ল'ব লাগিব। আলুখিনিত অকণমান নিমখ ছটিয়াই দিছোঁ। আলুখিনি ভজা হৈ গৈছে। মই জুইটো এতিয়া অকণমান সময়ৰ কাৰণে ল' ফ্লেমত ৰাখিছোঁ আৰু আলুখিনি মই এখন প্লেটত উলিয়াই ল'ম। এতিয়া এইখিনি তেলতে মই তেজপাতখিনি দি দিছোঁ, লগতে শুকান জলকীয়াটোও দি দিছোঁ আৰু কাটি থোৱা পিঁয়াজখিনিও দি দিছোঁ। এইখিনি এতিয়া মই 5 মিনিটমানৰ কাৰণে ভাজি ল'ম। এইখিনি ভজা হৈয়ে গৈছে। এতিয়া ইয়াতে মই পছলাখিনি দি দিম। পছলাখিনিত মই আগতীয়াকৈ অকণমান নিমখ সানি থৈছিলোঁ, সেইকাৰণে ইয়াৰ পৰা যথেষ্টখিনি পানী ওলাইছিলে। এইখিনি মই চেপি কিনে ৰাখিছোঁ। এইখিনি মই পেলাই নিদিওঁ, যিহেতু ইয়াত প্ৰচুৰ পৰিমাণৰ আইৰণ আছে। এইখিনি আমি পিছত ইউজ কৰিম। এতিয়া মই এইখিনি ইয়াতে দি দিছোঁ। এইখিনি ভালদৰে লৰাই লৈ ইয়াতে মই এতিয়া আধা চামুচতকৈ বেছি হালধি গুড়ি দি দিছোঁ, লগতে সৰু চামুচেৰে এচামুচ জিৰা গুড়ি দিছোঁ আৰু নিমখ অকণমান দি দিছোঁ। পছলাখিনিত যিহেতু মই আগতীয়াকৈ আধা চামুচ নিমখ দিয়েই থৈছিলোঁ, তাৰোপৰি আলুখিনি ভাজোঁতেও অকণমান নিমখ দিছোঁ। সেই অনুযায়ীহে মই এইখিনি নিমখ দিছোঁ। আপোনালোকেও নিজৰ সোৱাদ অনুযায়ী নিমখখিনি দিব। গোটেইখিনি মই ভালদৰে লৰাই লৈছোঁ। এতিয়া 5 মিনিটৰ কাৰণে মই ঢাকনিখন দি দিম। 5 মিনিটৰ কাৰণে এইখিনি মই ভাজি ল'লোঁ।
এতিয়া ইয়াতে মই ভাজি থোৱা আলুখিনি দি দিম। আপোনালোকে ইচ্ছা কৰিলে আলু নিদিবও পাৰে। ইয়াতে এতিয়া মই আদা নহৰু আৰু সৰিয়হৰ পেষ্টখিনি দি দিছোঁ। ইয়াতে আপোনালোকে ইচ্ছা কৰিলে অলপমান গৰম মছলাও দি ল'ব পাৰে। এইখিনি এতিয়া মই ভালদৰে মিলাই লৈছোঁ। পচলাখিনিৰ পৰা ওলোৱা পানীখিনি মই ইয়াত দি দিছোঁ। এইখিনি এতিয়া ভালদৰে লৰাই লৈ মই 10 মিনিটৰ কাৰণে ঢাকনিখন লগাই দিম। 10 মিনিট পিছত মই এইখিনি আকৌ এবাৰ লৰাই দিছোঁ। ইয়াৰে আলুখিনিও সিজি গৈছেই। এতিয়া ইয়াত থকা পানীখিনি মই শুকাবৰ কাৰণে আৰু 5 মিনিটমানৰ কাৰণে এনেদৰে থৈ দিম। 5 মিনিটমান পিছত ইয়াৰ পানীখিনি ধুনীয়াকৈ শুকাই গৈছে। এতিয়া ইয়াতে মই 2 চামুচ সৰিয়হৰ তেল দি দিছোঁ। সৰিয়হৰ তেল দিলে খাবলৈ খুব ভাল লাগে, কাৰণ সৰিয়হৰ গুণ এটা আহে। এয়া আমাৰ কলপচলা ৰেডি হৈয়ে গৈছে। এতিয়া এইখিনি মই এখন প্লেটত উলিয়াই দিছোঁ। এয়া আমাৰ কলপচলা ভাজি, ধুনীয়া গুণ এটা ওলাইছে। এই কলপচলা ইউৰিক এচিড থকাসকলে সপ্তাহত এবাৰকৈ খাব পাৰিলে খুবেই ভাল। তাৰোপৰি কলপচলা আহজাতীয় খাদ্য, যিটো আমি ফাইবাৰ বুলি কওঁ, আমাৰ স্বাস্থ্যৰ বাবে খুবেই দৰকাৰী। বজাৰত কলপচলা কিনিবলৈ পায়ে, মই পিছে ঘৰৰে কলপচলা ব্যৱহাৰ কৰিছোঁ। আপোনালোকেও আনিব, এনেদৰে বনাব আৰু কেনেকুৱা পালে মোক লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব।